হেল্ল' দোস্ত, ৱেলকাম টু মাই ইউটিউব চেনেল নিদানু ব্লগছক স্বাগতম জনাইছোঁ। বন্ধুসকল, আৰু এটা নতুন এটা ইণ্টাৰেষ্টিং ভিডিঅ' এটা লৈ আহিছোঁ। এতিয়া আপোনাৰ গণেশ পূজা চলি আছে বন্ধুসকল। গণেশ পূজাৰ আমাৰ যোৰহাটৰ সকলো ঠাইতে পাতিছে, সৰু সুৰাকৈ ভালকৈ য'ত য'ত পাতিছে বন্ধুসকল, তাৰে এটা সৰু সৰু দৃশ্য দেখুৱাম বন্ধুসকল। গণেশ পূজাৰ এটা ধুনীয়া পেণ্ডেলৰ আৰু গণেশ পূজাৰ মূৰ্তিৰ ধুনীয়া এটা সুন্দৰ দৃশ্য দেখাব চেষ্টা কৰিম। তো বলক বন্ধুসকল, বেছি দিন নকৰোঁ, বলক যাওঁ আমাৰ যোৰহাটৰ সকলো ঠাইতে পতা গণেশ পূজাৰ এটা সুন্দৰ দৃশ্য। তো ভিডিঅ'ত থাকক, মজা লাগিব। আৰু যদি মোৰ চেনেলত আপুনি নতুনকৈ চাই আছে, সোনকালে নিজক ছাবস্ক্রাইব কৰক, তেনেহ'লে নতুন নতুন ইণ্টাৰেষ্টিং ভিডিঅ' আপুনি পাই থাকিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ফ'ল' কৰিব, ঠিক আছে বন্ধুসকল। আৰু তো বলক বেছি দিন নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। হেল্ল' বন্ধুসকল, আহি পালোঁ আমাৰ যোৰহাটৰ সকলো ঠাইতে গণেশ পূজা পতা ঠাইসমূহলৈ আহিলোঁ। ফাৰ্ষ্ট আহিছোঁ আমাৰ যোৰহাটৰ নাজানীবাৰীতে 5 নম্বৰ ৱাৰ্ডতে পতা গণেশ পূজা ভাগৰ এটা পেণ্ডেলৰ আৰু মূৰ্তিৰ এটা ধুনীয়া দৃশ্য দেখাব চেষ্টা কৰিম বন্ধুসকল। এই চক পেণ্ডেলৰ এটা গেটৰ এটা ধুনীয়া সুন্দৰ দৃশ্য চক মজাকৈ সজাই তুলিছে বন্ধুসকল। এই দিনৰ ভাগৰ মই দেখুৱাইছোঁ বন্ধুসকল, ৰাতি একচুৱেলি মই সময় নাপাওঁ কাৰণে দিনতে মই দেখুৱাইছোঁ। এই ভিতৰলৈ সোমাইছোঁ বন্ধুসকল, চক ভিতৰত গৈ পেলাই গণেশ বাবাৰ মূৰ্তি এটা সুন্দৰ দৃশ্য চক মজা লাগিছে বন্ধুসকল। এয়া হৈছে আমাৰ যোৰহাটৰ নাজিনবাৰীতে পতা গণেশ পূজা ভাগৰ এটা সুন্দৰ দৃশ্য চক বন্ধুসকল, মজা লাগিছে বন্ধুসকল, ধুনীয়া লাগিছে, মজা মজা বন্ধুসকল। সেয়া হৈছে আমাৰ যোৰহাটৰ নাজিনীবাৰীত 5 নম্বৰ ৱাৰ্ডতে পতা গণেশ পূজা ভাগৰ এটা সুন্দৰ দৃশ্য বন্ধুসকল, বহুত বঢ়িয়া লাগিছে বন্ধুসকল। আৰু আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ বন্ধুসকল, প্ৰথমৰ পৰা লাষ্টলৈকে চাওক, তেতিয়াহে ভাল লাগিব আৰু ক'ব কোনটো পূজা ভাগ আপোনালোকক ভাল লাগিলে, ঠিক আছে বন্ধুসকল। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ জে বি ৰোডত চাকি বন্তিৰ দোকান দিছে বন্ধুসকল। জে বি ৰোডত পতা গণেশ পূজা ভাগৰ এটা পেণ্ডেলৰ আৰু গণেশ বাবাৰ মূৰ্তিৰ এটা ধুনীয়া দৃশ্য দেখাব চেষ্টা কৰিম। এয়া চাওক গণেশ আমাৰ জে বি ৰোডত পতা গণেশ পূজা ভাগৰ পেণ্ডেলৰ এটা সুন্দৰ দৃশ্য। ভিতৰলৈ সোমাই যাম বন্ধুসকল, বলক এই ভিতৰলৈ আহিলোঁ, বলক সোমাই যাওঁ। সোমাই গৈ পেলাই এটা ধুনীয়া দৃশ্য দেখাব চেষ্টা কৰিম, আমাৰ যোৰহাটৰ জে বি ৰোডত পতা গণেশ পূজা ভাগৰ এটা সুন্দৰ দৃশ্য। এয়া চাওক বন্ধুসকল, ভিতৰলৈ সোমাই আহিছোঁ। এয়া চাওক পুৰোহিতে পূজা কৰি আছে বন্ধুসকল। এয়া হৈছে আমাৰ যোৰহাটৰ জে বি ৰোডত পতা গণেশ পূজা ভাগৰ এটা সুন্দৰ দৃশ্য চাওক। গণেশ বাবা ধুনীয়াকৈ সজাই তুলিছে বন্ধুসকল, মজা লাগিছে, মনটো ভাল লাগি গৈছে। আপোনালোকে ফেমিলিৰ সৈতে আহিব বন্ধুসকল আমাৰ যোৰহাটৰ গণেশ পূজাৰ ভাগবোৰ চাবলৈ সকলো ঠাইলৈ, আৰু আহি পিনে সকলো ফেমিলিৰ সৈতে আহিব, মনটো ভাল লাগি যাব বন্ধুসকল। দিনত আহিব পাৰে, ৰাতিও আহিব পাৰে। এয়া হৈছে আমাৰ যোৰহাটৰ জে বি ৰোডত পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য। আৰু গৈ আছোঁ বলক, বিজেপ থাকক, মজা লাগিব। এয়া হ'ল আমাৰ জে বি ৰোডৰ গণেশ পূজাৰ ভাগ, কেনেকুৱা লাগিছে ক'ব বন্ধুসকল। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ চক বজাৰৰ অপজিটতে পতা মৌ কমপ্লেক্সৰ কাষতে পতা গণেশ পূজাৰ ভাগৰ পেণ্ডেলৰ এটা সুন্দৰ দৃশ্য। বলক ভিতৰলৈ সোমাই যাম, সোমাই গৈ ভিতৰত গৈ দেখুৱাব চেষ্টা কৰিম আমাৰ যোৰহাটৰ মৌ কমপ্লেক্সৰ কাষতে পতা গণেশ পূজাৰ ভাগৰ মূৰ্তি এটা সুন্দৰ দৃশ্য। ভিতৰলৈ সোমাই আহিছোঁ বন্ধুসকল, পেণ্ডেলৰ চক ইমান ধুনীয়া দৃশ্য চক বন্ধুসকল। সকলোৱে নিজৰ মনোকামনা পূৰ হ'বৰ বাবে চাকি বন্তি ধূপ জ্বলাইছে বন্ধুসকল, আপোনালোকে আহিব জ্বলাবলৈ। এয়া চক আমাৰ যোৰহাটৰ মৌ কমপ্লেক্সৰ কাষতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য চক। গণেশ বাবাৰ এটা ধুনীয়াকৈ সজাই তুলিছে বন্ধুসকল, পুৰোহিতে পূজা কৰি আছে বন্ধুসকল, মজা লাগিছে বন্ধুসকল, মজা। এয়া হৈছে আমাৰ যোৰহাটৰ মৌ কমপ্লেক্সৰ কাষতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য বন্ধুসকল। আৰু এটা বেলেগ ঠাইলৈ দেখুৱাম বন্ধুসকল, এয়া চক পেণ্ডেলো চক ইমান ধুনীয়াকৈ সজাই তুলিছে, মজা লাগিছে বন্ধুসকল। আকৌ যাওঁ বলক বন্ধুসকল, আৰু এটা বেলেগ জেগালৈ, ক'ত গৈ আছোঁ, কৈ আছোঁ বন্ধু, ভিডিঅ'ত থাকক, মজা লাগিব। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ চক বজাৰৰ অপজিটৰ মৌ কমপ্লেক্সৰ কাষতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য। আৰু নতুন জেগালৈ আহিলোঁ বন্ধু, এয়া হৈছে আমাৰ যোৰহাটৰ থানা ৰোডতে পতা গণেশ পূজাৰ ভাগৰ পেণ্ডেলৰ এটা সুন্দৰ দৃশ্য চক বন্ধু, মজা লাগিছে। আৰু পেণ্ডেলৰ ভিতৰলৈ সোমাই আহিলোঁ, এয়া চক ঢাক বজোৱাৰ এটা সুন্দৰ দৃশ্য, দাদাসকলে ঢাক বজাব, সেইকাৰণে মই ফালে এটা ভিডিঅ' কৰিলোঁ, মজা লাগিছে বন্ধুসকল। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ থানা ৰোডতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য। এয়া চক গণেশ পূজা গণেশ বাবাক ইমান ধুনীয়াকৈ সজাই তুলিছে চক বন্ধুসকল, মজা লাগিছে। কাষতে আছে ভোলে বাবা, ভোলে মা, মজা লাগিছে। এই আছে আমাৰ যোৰহাটৰ থানা ৰোডত পতা গণেশ পূজাৰ ভাগৰ পেণ্ডেলৰ আৰু গণেশ বাবাৰ ভিতৰৰ এটা সুন্দৰ দৃশ্য চব বন্ধুসকল, মজা লাগিছে। ভিডিঅ'টো ভাল লাগিছে যদি মানুহ সোনকালে নিজে লাইক কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কমেণ্ট কৰক, শ্বেয়াৰ কৰক বন্ধুসকল, ঠিক আছে বন্ধু। আৰু এটা জেগালৈ যাওঁ, এয়া হৈছে আমাৰ যোৰহাটৰ জেপিয়াৰত পতা এটা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য। এয়া গণেশ পূজা জেপিয়াৰৰ গেটৰ মুখতে চাকি বন্তি মানে বিক্ৰী কৰিছে বন্ধুসকল, ভক্তসকলে চাকি বন্তি জ্বলাই মনৰ মনোকামনা পূৰ কৰিবৰ কাৰণে চাকি বন্তি জ্বলালে ভাল হয়। এয়া হৈছে আমাৰ কেদাৰনাথৰ যিটো আপোনাৰ মন্দিৰৰ এটা, তাৰে এটা পেণ্ডেল কৰি এটা দৃশ্য, ধুনীয়া দৃশ্য এটা বনাইছে পেণ্ডেলৰ বন্ধু। বলক ভিতৰলৈ সোমাই যাওঁ, সোমাই গৈ আমাৰ যোৰহাটৰ জেপিয়াৰত পতা গণেশ পূজাৰ ভাগৰ পেণ্ডেলৰ আৰু গণেশ পূজাৰ ভাগৰ ভিতৰত সুন্দৰ দৃশ্যবোৰ দেখাবলৈ চেষ্টা কৰিছোঁ বন্ধুসকল। ভিতৰত থাকক, মজা লাগিব। এয়া চক জেপিয়াৰ ৰোড যোৰহাট আছাম, ঠিক আছে বন্ধুসকল। বলক ভিতৰলৈ সোমাই গৈছোঁ, প্ৰথমত আমাৰ যোৰহাটৰ জেপিয়াৰত পতা পেণ্ডেলৰ ভিতৰৰ সুন্দৰ
হাতেৰে অঁকা ছবি এটা ধৰক ধুনীয়া দৃশ্য এটা বনাম চাই লওক। বহুত মজা লাগিছে বন্ধুসকল, বহুত মজা লাগিছে, বঢ়িয়াকৈ বনাইছে বন্ধুসকল, ছাইডতো বনাইছে চাওক, ধুনীয়া ছবি এটা আৰ্ট কৰিছে। তাৰপিছত আপুনি চাওক আমাৰ যোৰহাটৰ জেপিয়াৰতে কটা গণেশ পূজা ভাগৰ এটা সুন্দৰ দৃশ্য আৰু গণেশ বাবাক ধুনীয়াকৈ সজাই তুলিছে চাওক, কিমান ধুনীয়াকৈ সজাই তুলিছে, মজা লাগিছে বন্ধুসকল, বঢ়িয়া লাগিছে। আপোনালোকে কমেণ্ট বক্সত জনাব আমাৰ যোৰহাটৰ সকলো ঠাইৰ ভিতৰত কোনখন মানে গণেশ পূজা ভাগ পেণ্ডেল আপোনাক গণেশ বাবাৰ মূৰ্তি ধুনীয়াকৈ বনাইছে, কমেণ্ট বক্সত জনাব বন্ধুসকল, ঠিক আছে বন্ধুসকল। তাৰপিছত যাওঁ বলক আৰু এটা বেলেগ ঠাইলৈ, বঢ়িয়া বন্ধুসকল, বৰ ধুনীয়া লাগিছে। এয়া হৈছে আমাৰ যোৰহাটৰ জেপিয়াৰতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য, ঠিক আছে বন্ধুসকল। আৰু এটা নতুন ঠাইলৈ যাম, তাত গৈ দেখাব চেষ্টা কৰিম। আৰু ইয়াতে আমাৰ ভক্তসকলে নিজৰ মনৰ কামনা পূৰ হ'বৰ কাৰণে চাকি বন্তি জ্বলাইছে বন্ধুসকল। আৰু আপোনালোকে আহিব আমাৰ যোৰহাটৰ জেপিয়াৰত পূজা চাবলৈ, সকলো ঠাইলৈ আহক আৰু চাকি গছ জ্বলাওক, মনৰ সকলো মনোকামনা পূৰ হ'ব। আৰু এয়া হৈছে আমাৰ যোৰহাটৰ লাহতীতে পতা গণেশ পূজাৰ ভাগৰ এটা সুন্দৰ দৃশ্য, চক পেণ্ডেলৰ এটা সুন্দৰ দৃশ্য। ভিতৰলৈ সোমাই যাম বলক বন্ধুসকল, সোমাই গৈ দেখাব চেষ্টা কৰিম আমাৰ যোৰহাটৰ লাহতীতে পতা গণেশ বাবাৰ মূৰ্তিৰ এটা সুন্দৰ দৃশ্য চক বন্ধুসকল, মজা লাগিছে, ধুনীয়াকৈ বনাইছে বন্ধুসকল, ধুনীয়াকৈ সজাই তুলিছে, পেণ্ডেলো চক ধুনীয়াকৈ সজাই তুলিছে বন্ধুসকল। আমাৰ এই যোৰহাটৰ সকলো ঠাইৰে পূজা ভাগ আৰু পেণ্ডেলৰ ভিডিঅ' চাই ভাল লাগিছে বন্ধুসকল, লাইক কৰক, ছাবস্ক্ৰাইব কৰক, কমেণ্ট কৰক, ফ'ল' কৰক, শ্বেয়াৰ কৰক, ঠিক আছে বন্ধুসকল।